এই মুহূর্তত মই উপস্থিত আছো ধেমাজি সমষ্টির অন্তর্গত 15 নং রাষ্ট্রীয় ঘাইপথৰ হাতীগড়ৰ পৰা কচৈটিং বা বালিজান হৈ আচলতে কোলাপথাৰলৈ অহা পথত আৰু এই পথটোৰ বৰ্তমানৰ যি দুৰৱস্থা এই দুৰৱস্থাই এতিয়া জলাকলা খুৱাইছে ইয়াৰ এই অঞ্চলৰ স্থানীয় বাসিন্দাক। মই পোনে পোনে এটা দৃশ্যাংশ দেখুৱাব খুজিছোঁ যে এই পথটোৰে যদি আপুনি অহা যোৱা কৰে তেতিয়াহে আপুনি অনুভৱ কৰিব কিমান আচলতে দুৰ্বিষহ হৈ পৰিছে এই অঞ্চলৰ লোকসকলৰ যাতায়াত। কাৰণ এজাক বৰষুণ দিয়াৰ লগে লগে এই পথটোত পানীয়ে উপচি পৰে, সমান্তৰালভাৱে ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে আৰু পুখুৰী সদৃশ গাঁতবোৰত এতিয়া বিভিন্ন সময়ত দুৰ্ঘটনাত পতিত হৈছে ইয়াৰ স্থানীয় লোক। কিন্তু তাৰপিছতো কোনো ধৰণৰ গুৰুত্ব নাই লোকনির্মাণ বিভাগৰ। সভায় সমিতিয়ে উন্নয়নৰ ফুলজাৰি মৰা স্থানীয় জনপ্ৰতিনিধিয়ে দৃষ্টিত প্ৰকৃততে এই পথসমূহ নপৰে নেকি? লোকনির্মাণ বিভাগৰ অভিযন্তাৰ কাৰ্যালয়ে তেওঁলোকৰ যিসকল বিষয়া কৰ্মচাৰী আছে তেওঁলোকে বিভিন্ন স্থানত উন্নয়নৰ বাবে আঁচনি গ্ৰহণ কৰিছে, পথ নতুনকৈ পথৰ নিৰ্মাণ কৰিছে। কিন্তু এই পথটো প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনত বহুকেইটা বছৰ পূৰ্বে নিৰ্মাণ কৰা হ'ল, কিন্তু এই পথটো মেৰামতি অথবা পুনৰ নিৰ্মাণৰ বাবে কোনো ধৰণৰ আজিলৈকে আঁচনি লোৱা পৰিলক্ষিত নহ'ল, যাৰ ফলশ্ৰুতিত লোকনির্মাণ বিভাগৰ যি আচলতে অৱহেলা, এই লোকনির্মাণ বিভাগৰ অৱহেলাৰ বাবেই প্ৰকৃতাৰ্থত এতিয়া জীয়াটো ভুগিছে ইয়াৰ স্থানীয় লোকসকলে। আৰু আমাৰ সৈতে এই অঞ্চলৰ একাংশ স্থানীয় লোক আছে, আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। এই পথটোৰ বটকী বেটেৰী চালক, ই ৰিক্সাৰ চালক আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম এই পথৰে আপুনি দৈনিক অহা যোৱা কৰে, তাৰপিছত এতিয়া আপোনালোকৰ কেনেধৰণে আপোনালোকে অহা যোৱা কৰিবলগীয়া হয়? আমাৰ বহুত অসুবিধাত পৰোঁ আৰু ল'ৰা ছোৱালী এইটো ৰাস্তাই ডেইলি মানে স্কুল অহা যোৱা কৰি থাকে। স্কুল যাওঁতে হয়তো কেতিয়াবা এই প্ৰথম অৱস্থাত বাৰিষা আগত মানে কি হ'ল, যদি ট্ৰেক্টৰে মাটি নি থাকে, মাটি নি যিখিনি মাটি পৰি থাকি যায়, তাৰপিছত আৰু ল'ৰা ছোৱালী যদি স্কুল অহা যোৱা কৰা হয় সেই সময়ত মানে কি হয়, চাইকেল চলাই মানে স্কুল যাব নোৱাৰে আৰু গাড়ী এখন যদি আহে এতিয়া এই গাঁতবিলাকত পানী হৈ আছে, গাড়ীখন অহাৰ লগে লগে মানে কি হয় পানী গোটেই ল'ৰা ছোৱালী গাঁত পৰি মানে স্কুল যাবলৈ নোৱাৰা হয়, মানে বহুতো অসুবিধাত পৰি আছে। আৰু এইটো ৰাস্তাই ডেইলি মানুহ অহা যোৱা কৰি থাকে আৰু প্ৰতিদিনাই মানে ডাঙৰ ডাঙৰ মানুহ আহি থাকে, যদি আজিলৈকে কোনো ব্যক্তিয়ে মানে এই ৰাস্তাটোৰ বিষয়ে লৈ একো নকৰে, এনেকৈ আজি বহুত কষ্টত মানে ভুগি থাকিব লগা হৈছে। এতিয়া ইয়াৰ যি স্থানীয় জনপ্ৰতিনিধি কৈছে, উল্লেখ কৰিছে যে ডাঙৰ মানুহ আহে, নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়ে যায় যে ৰাস্তা পদূলি উন্নয়ন হ'ব, কিন্তু প্ৰকৃত উন্নয়ন হৈছে নাই আপোনাৰ? নাই নাই, তেতিয়া ইলেকশ্যনৰ সময়ত আহি কয় ডাঙৰ ডাঙৰকৈ কয় বোলে ৰাস্তা বনাই দিম, বোলে নামঘৰ বনাই দিম, স্কুল বনাই দিম, চব সেই কি কয় আপোনাৰ এইটো ইলেকশ্যনৰ আগত কৰে, কিন্তু ইলেকশ্যন যোৱাৰ পিছত কোনো মানুহেই নাহে আৰু ৰাস্তা পদূলি আজি দেখিছে এই অৱস্থা হৈ আছে, এই অৱস্থাই মানুহে ডেইলি অহা যোৱা কৰি থাকে, অসুবিধা হয় চবৰে অহা যোৱা হয়, ডেইলি অহা যোৱা কৰোঁ আমি। যদি আজি যদি ইয়াৰ পৰা যদি টাউন ওলাই যাওঁ, টাউন যোৱাৰ পিছত আকৌ ঘৰলৈ আহিবলৈ কাৰণে চিন্তা কৰিব লগা হয় এই ৰাস্তাটো অহা যোৱা কৰিবলৈ কাৰণে, বহুত অসুবিধাত পৰি আছোঁ। যদি পাৰে চৰকাৰে অতি সোনকালে বনাই দিবলৈ অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি। হয়, এগৰাকী ই ৰিক্সা চালক, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে পথটোৰে দৈনিক তেওঁলোকে অহা যোৱা কৰোঁতে এবাৰ তেওঁলোকে ওলাই যোৱাৰ পিছত তেওঁলোকে পুনৰবাৰ ইয়ালৈ ঘূৰি অহা তেওঁলোকৰ ইচ্ছা নাযায়। আৰু ইয়াত একাংশ স্থানীয় লোক আছে, আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপুনি ইয়াৰ স্থানীয় বাসিন্দা, কেনেকৈ পথ আপোনালোকৰ এই অঞ্চলটো পথটো পথৰ অৱস্থা কওকচোন। পথৰ অৱস্থা বুলি ক'লে আমি হাতীগড়ৰ পৰা আমি একেবাৰে জীয়াঢল পাহাৰলৈকে যদি কওঁ, আপুনি প্ৰতিটো খোজতে পাব যে এনেকুৱা অৱস্থা একেই, হয়তো ক'ৰবাত হয়তো আপুনি চাইকেল ঠেলি লৈ যাব লাগিব, হয়তো ক'ৰবাত আপুনি নাহি পিনে তাৰমানে আমি ডাবুলকৈ যাব পৰা সম্ভৱ নহয়। আৰু ঠিক তেনেধৰণে আপুনি যিটো নম্বৰত যাব লাগে চাইকেলখন, ঠিক তেনেধৰণে আমি 1 নম্বৰ 2 নম্বৰ তাতকৈ ওপৰত যাব পৰা কণ্ডিশ্যন নাই ইয়াত। গতিকে তাৰ উপৰিও আমাৰ ইয়াত মিনিমাম আজিকালি মানুহে কি কৰে, প্ৰত্যেকজন মানুহে টাউনমুখী ল'ৰাবোৰ পঢ়াব চেষ্টা কৰে, গতিকে কি হয় প্ৰত্যেকজন মানুহে গাৰ্জেনে চিন্তা কৰিবলৈ হয় ল'ৰাজন গৈছে আজি হয়তো বাটত এক্সিডেণ্ট হৈছে নেকি কিবা, বা সেইটোৱে তাৰ উপৰি আকৌ হয়তো বতৰ যদি বেয়া কৰে তেতিয়া হয়তো ঘূৰি আহিব নোৱাৰিব পাৰে, কাৰণ কেলৈ ৰাস্তাই এক্সিডেণ্টৰ কথা আছে, বিভিন্ন কথা আছে। আৰু কিছুমানে মানে ই ৰিক্সাখন যদি যাব নোৱাৰে তেতিয়াহ'লে আকৌ সেইফালৰ পৰা ঘূৰি নাহে টাউনৰ, তেওঁলোকে নাযায়বোৰ আপোনালোকৰ ৰাস্তাত আমি নাযাওঁ কাৰণ বাটত এক্সিডেণ্ট হৈ যাব পাৰে। আমাক অকণমান চাই মেলি চৰকাৰে শুনিছে হয়তো দেখিবও, গতিকে আমাক এইটো ৰাস্তাটো অলপ শোচনীয় হিচাপে ভাল কৰি দিলে ভাল। তাৰ উপৰিও আৰু বিভিন্ন কথা, সময়মতে তেওঁলোকে আহে বা সময়ত মাত্ৰ ইলেকশ্যন টাইমতে আহে, বাকী সময়ত আপুনি 100খনে দৰখাস্ত দিয়ক মিছা, কিন্তু সেই 100খন দৰখাস্ত কাম নহয়। আৰু তাৰ উপৰিও সেইটোৱে আৰু পঞ্চায়ত এখন চৰকাৰে কয়, আমাৰ মামা বুলি কোৱা মানুহবিলাকে কয়, মামাৰ লগৰ মানুহবিলাকে যে আমাৰ দিনত ঘোষ নাই, আমাৰ দিনত ঘোষ খাব নোৱাৰে, আমাৰ দিনত দুৰ্নীতি নাই, সম্পূৰ্ণ দুৰ্নীতি চৰকাৰ এখনেই।
তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে এইগৰাকী স্থানীয় লোক তেওঁ উল্লেখ কৰিছে যে এই অঞ্চলত বাটপথৰ উন্নয়নে সমান্তৰালভাৱে বিভিন্ন স্থানীয় সমস্যা আছে। এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত আগ্ৰহী নহয় চৰকাৰ। আৰু আন এগৰাকী যুৱ ব্যক্তি আছে, আমি তেওঁৰ পৰা জানিব চেষ্টা কৰোঁ। এতিয়াতো বহুত গাঁত দেখিছে আপোনালোকে, বহুত অসুবিধা হয়। আৰু খৰালিৰ দিনত এনেকুৱা ট্ৰেক্টৰ চলে, অলপ বৰষুণ দিলে গোটেই পানী বোকা পানী হৈ যায়, কিমান এক্সিডেণ্ট হৈছে ইয়াত। মোৰ পদূলিৰ মুখতে এনেকুৱা হৈ গৈছে ছাৰ, মই দেখি থাকোঁ কেইবাজনো এক্সিডেণ্ট হ'ল। আৰু তেওঁ যিহেতু এই পথেৰে দৈনিক অহা যোৱা কৰে, আৰু আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম যে আপোনালোকৰ, আপুনিও এই পথেৰে দৈনিক অহা যোৱা কৰে, এগৰাকী আপোনালোকৰ সহযোগীয়ে কৈছে যে ৰাস্তাটো অতি বেয়া, কি কয় ইয়াৰ চৰকাৰেতো যথেষ্ট পৰিৱৰ্তন হোৱা বুলি কৈছে, প্ৰকৃতাৰ্থত পৰিৱৰ্তন হৈছে নাই আপোনালোকৰ মতে? পৰিৱৰ্তন নাই হোৱা তেনেকৈ, আমাৰ ৰাস্তাটো দেখিছে নহয়, এয়া আমিতো ইয়াত দিনত 3-4 বাৰ বেছি আপডাউন কৰোঁ, এনেকৈয়ে যাব লাগে, কঁকাল বিষ হৈ যায়, কাষ্টমাৰটো পৰি যায় কেতিয়াবা বোকাত, এজাব বৰষুণ দিলে গোটেই বোকা হৈ যায়, মানে দুৰ্ঘটনা হৈ যায় কেতিয়াবা। বাকী মানুহ আহে নাহে? নাহে ইয়াত চাবলৈ, ক'ত আহেনো, আহিলেও গম নাপাওঁ আমি, কেৱলি পোৱা নাই, নাপাওঁ। যি এবাৰ বনালে আৰু তাতে খতম আৰু ৰাস্তা। হয়, এবাৰ বনাই লোক নিৰ্মাণ বিভাগে এই প্ৰধানমন্ত্ৰী গ্ৰাম্য যোজনা পথটো এৰি দিলে, নাই কোনো মেৰামতি, নাই অথবা পুনৰ নিৰ্মাণ। এনেধৰণে এতিয়া লোক নিৰ্মাণ বিভাগৰ দৃষ্টিত নপৰা এইটো পথ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা অহা হাতীগড় কচৈটিং হৈ বা কোলাপথাৰ এই যোৱা পথটোৰ যি বৰ্তমানৰ দুৰৱস্থা, এই দুৰৱস্থাৰ কথা স্থানীয় ৰাইজে ইতিমধ্যে অভিযোগ কৰিছে।